জীবনে আপোনাক এনেকুৱা এজনৰ লগত দেখা নিশ্চয় কৰিব যে আপোনাৰ সজাই থকা জীৱনটো খেলি মেলি কৰি থৈ গুচি যাব। তোমাৰ উদ্দেশ্য আৰু মোৰ উদ্দেশ্য বেলেগ বেলেগ আছিল, তুমি কেৱল সময় কটাব বিচাৰিছা আৰু মই গোটেই জীৱন তোমাৰ লগত থাকিব বিচাৰিছোঁ। আজি কাক কি ক'ম যে কিমান মজবুৰ মই, একমাত্ৰ তোমাকেই বিচাৰিছিলোঁ আৰু আজি তোমাৰ পৰাই বহুত দূৰত। কেতিয়াবা কেতিয়াবা ভাবোঁ তোমাৰ মনৰ মাজত সোমাই চাওঁ কোন আছে তাত য'ত আমাৰ কাৰণে ঠাই নাই। কোনে কয় যে কেৱল ঘৃণাৰ মাজতে কষ্ট আছে, কেতিয়াবা কাৰোবাক নিজতকৈ বেছি ভাল পাই চাওঁ, আপোনাৰ ধাৰণাটোৱে বদলি যাব। যিয়ে ডাঙৰ ডাঙৰ কথা কয় তেওঁলোকৰ কথা কথা হিচাপেই থাকি যায় আৰু যিয়ে মৃদু হাঁহিৰে গুচি যায় তেওঁলোকে বহুত কিছু কৈ যায়। ভাল পোৱাই আমাক নকন্দায়, কন্দায় সেই অভ্যাসবিলাকে যিবোৰ তেওঁ তৈয়াৰ কৰি দিয়ে আৰু তাৰপিছত এৰি গুচি যায়। আপুনি কেৱল নিজৰ মাজতেই হেৰাই নাযাব, তেনেহ'লে আপোনাক কোনেও আৰু হেৰাব নোৱাৰে। আজিকালি কথা কোৱাৰ আগত বহুত ভাবিব লগা হয় কাৰণ আজিকালি মানুহে মনৰ পৰা নহয় ব্ৰেইনৰ পৰা সম্পৰ্ক তৈয়াৰ কৰে। তোমাৰ উদ্দেশ্য আৰু মোৰ উদ্দেশ্য বেলেগ বেলেগ আছিল, তুমি কেৱল সময় কটাব বিচাৰিছা আৰু মই গোটেই জীৱন তোমাৰ লগত থাকিব বিচাৰিছোঁ। যদি জীৱনত সুখেৰে থাকিব বিচাৰে তেনেহ'লে সকলোতকৈ আগক তাক পাহৰি যাওক যিয়ে তোমাক পাহৰি গৈছে। আজি কাক কি ক'ম যে কিমান মজবুৰ মই, একমাত্ৰ তোমাকেই বিচাৰিছিলোঁ আৰু আজি তোমাৰ পৰাই বহুত দূৰত। কেতিয়াবা কেতিয়াবা ভাবোঁ তোমাৰ মনৰ মাজত সোমাই চাওঁ কোন আছে তাত য'ত আমাৰ কাৰণে ঠাই নাই। কষ্ট বোৱাৰ অৰ্থ শেষ হৈ যোৱা নহয়, কিছু কষ্টৰ পৰা আকৌ নতুন কৰি কিবা আৰম্ভ কৰিব পৰা যায়। জীৱনত সকলোতকৈ বেছি কষ্ট মন ভাঙি গ'লে নহয় কিন্তু ভৰসা ভাঙি গ'লে হয়, কাৰণ আমি ভৰসা কৰিয়েই কাৰোবাক ভাল পাওঁ। আপুনি আপোনাৰ জীৱনৰ যুদ্ধ অকলেই কৰিব লাগিব কাৰণ মানুহে জ্ঞানটো দিব কিন্তু লগত কোনো নাথাকে। কিছু মানুহে জীৱনত ইমানখিনি দুখ দেখিছে যে তেওঁলোকৰ আৰু একো দুখেই নহয়। জীৱনে আপোনাক এনেকুৱা এজনৰ লগত দেখা নিশ্চয় কৰিব যে আপোনাৰ সজাই থকা জীৱনটো খেলি মেলি কৰি থৈ গুচি যাব। যে এৰি গুচি যায় তেওঁ কেনেকুৱা সাথী, যি বদলি যায় সেইটো কেনেকুৱা ভাল পোৱা। মানুহে কয় তুমি আকৌ কাৰোবাক ভাল পোৱা কিন্তু যিটো আকৌ হৈ যাব সেইটো কেনেকুৱা ভাল পোৱা। সেই মানুহটোক কোনেও বদলাব নোৱাৰে যিয়ে নিজৰ কোনো ভুল দেখা নাপায়। পৃথিৱীত সময়ৰ কথা কোৱা মানুহ বহুত আছে কিন্তু সময়ত লগ দিয়া মানুহ বহুত কম থাকে। তেওঁলোকে আমাৰ ফিলিংছক লৈ সকলোতকৈ বেছি মজা কৰে, যাক আমি সকলোতকৈ বেছি আপোন বুলি ভাবোঁ। যদি নতুন সম্পৰ্ক তৈয়াৰ নহয় মন বেয়া নকৰিব কিন্তু পুৰণা সম্পৰ্ক নাভাঙিব, তাৰ খেয়াল ৰাখক। পৃথিৱীৰ সকলোতকৈ সস্তা বস্তু হ'ল পৰামৰ্শ। একজনৰ পৰা বিচাৰিলে হাজাৰজনেই দিব আৰু আটাইতকৈ মূল্যৱান বস্তু হ'ল সাহাৰ্য। হাজাৰজনৰ পৰা বিচাৰিলে হয়তো এজনে কৰিব। হাজাৰ মানুহৰ লগত কথা ক'ব নিবিচাৰোঁ, মই মাত্ৰ হাজাৰ কথা তোমাক ক'ব বিচাৰোঁ। জীৱনত যদি বেয়া কিছু ঘটি যায় তেনেহ'লে অলপ ধৈৰ্য ৰাখক কাৰণ কন্দাৰ পিছৰ হাঁহিটো বহুত সুন্দৰ হয়। আমি বিচাৰিলে বহুত আগতে তাক মনাই ল'ব পাৰিলোঁ হয় কিন্তু সি অভিমান কৰা নাই, সি বদলি গৈছে।